গছ ৰুই আছো, এই গছকেইটাই 5 বছৰ পাছত এই গছকেইটাই ফল দিব আৰু জেগাকণ সেউজীয়া কৰিব আৰু অক্সিজেন দিব। কোনে জানে লাইফৰ কি ভৰসা, কাইলৈ মই থাকিম, আপুনি থাকিব নাথাকিব কোনো গ্যারান্টি নাই। বাট মোৰ এই ল'ৰাটো যে গছপুলিকেইটা ৰোৱা চাই আছে, সি এই গছপুলিকেইটা যেতিয়াই দেখিব মোক নিশ্চয় মনত পেলাব। বাই দা ৱে মোৰ মানুহজনীও মনত পেলাব। তো সেইকাৰণে গছ ৰুব লাগে, গছ ৰুলে কেতিয়াও লোকচান নহয়, বাৰীখন সুন্দৰ হ'ব, দেখিবলৈ ধুনীয়া হ'ব আৰু লগতে আপোনাক ফল দিব আৰু আত্মীয়জনে আপোনাক মনতো ৰাখিব। গছপুলিকেইটা ৰোৱা আপোনালোকৰ বা বা ল'বৰ কাৰণে দেখুওৱা নাই, এটা কাৰণে দেখুৱাইছোঁ। পৰিৱেশ দিৱসৰ দিনা মই এটা ভিডিঅ' বনাইছিলোঁ, তাত কেইবাজনো মোৰ শুভাকাংক্ষীয়ে মোক মেছেজ কৰি কৈছে যে আপুনি কেইটা গছপুলি ৰুলে, বেলেগক যে কৈ আছে। তো সেইকাৰণে মই দেখালোঁ, আচলতে সেইদিনা মই ঘৰত নাছিলোঁ, গছপুলিকেইটা কিন্তু কেতিয়াবাই আনি থৈছিলোঁ। তো আজি ৰুলোঁ, মই জানো এই গছপুলিকেইটাই আহিব লগা সময়ত আমাৰ ঘৰখনৰ কাৰণে বহুত আনন্দ দিব। যি নহওক, আপোনালোকে ইমান দেৰি চাই থকাৰ কাৰণে বহুত বহুত ধন্যবাদ। এইটো একদম চিৰসত্য কথা, গছ থাকিলেহে আমি থাকিম। তো এই মেছেজটো যাতে সকলোৱে পায়। বাৰীখন চাওকচোন কিমান সেউজীয়া আমাৰ। তো এই সেউজীয়া বাৰীখনৰ মাজত যেতিয়া আহোঁ, চহৰলৈ যাবলৈ ইচ্ছা নাযায়। সেইকাৰণে আপোনালোককো কৈছোঁ, সুন্দৰকৈ বাৰীখন সজাওক। বাৰীখনেই আপোনাৰ পৰিচয়, বাৰীখন দেখিয়ে গম পোৱা যে আপুনি কিমান কাম কৰে আৰু কিমান সময় কাম নকৰাকৈ থাকে। যি নহওক, অলপ বেছি হ'ল দেই, বেয়া চেয়া নাপাব। আৰু গছপুলি ৰুই আছোঁ, ব'লক তাত চাই থাকিম। জামুক আৰু কৰ্দৈ ৰুবলৈ থাকি গ'ল দেখোন। জামুকটো ক'ত ৰুম, জামুকৰ পুলি এইটো বহুত সৰুতে লাগে, কিন্তু জামুকৰ পুলিটো এইকণ জেগাতে ৰুওঁ, এটা জামুক এইকণ জেগাতে। প্লিজ নাহিবি, হত তহঁত ইয়াত ডিষ্টাৰ্ব কৰে ইহঁতে। আৰে কি কৰিব এতিয়া, কওক কেনেকৈ কৰিব, কওক এই অৱস্থা। অ' ভাইহঁত, প্লিজ যা ইয়াৰপৰা, যা প্লিজ। একদম চুকত ৰুম বগৰী, তাৰপাছত ৰুম কঁঠাল, এইটো গছপুলিটো কেনেকৈ ৰুৱে চোৱা। এনেকৈ ল'লোঁ, খেৰ দেখোঁ পাক, কেনেকৈ গছপুলি ৰুম এতিয়া। ঐ যা যা যা, মা কেনেকে গছপুলি ৰুবা হে ইহঁতৰ পা। শুনিছানে, জান তুমি ডাঙৰ হ'লে বগৰী খাবানে। এইটো চোৱা কঁঠাল, আমাৰ ঘৰত আছে কঁঠাল, তথাপিতো এইটো তোমাৰ নামত ৰুইছোঁ দেই। তুমি ডাঙৰ হ'লে ক'বা এইটো তুমি ৰুইছা বুলি, হ'ব ক'বা না তুমি ৰুইছা বুলি। অঁ এজোপা হ'ল আম, দেহা চোৱা বেবি, এজোপা কি গম পাইছা নাই, চোৱা এজোপা কি কোৱাচোন, পনিয়ল। তুমি ডাঙৰ যেতিয়া হ'বা এজোপা খাবলৈ পাবা আৰু লগতে অক্সিজেনো পাবা। অক্সিজেন মানে কি গম পাইছানে, অক্সিজেন মানে কি, অক্সিজেন মানে আমি যেতিয়া উশাহ লৈ আছোঁ সেইটো।
অ মনু, একেটাও খোৱা সৈতে কোৱা হ'ব না? এইটো কি হয়? এইটো হ'ল নাচপতি। নাচপতি গছ ডাঙৰ হওঁতে বহুত বেছি সময় নালাগে। আমলখি পুলিটো এক বছৰ হৈছে, মধুৰিআম পুলিটো এক বছৰ হৈছে, এক বছৰতে ইমান ডাঙৰ হৈছে। কমলা টেঙাৰ পুলি এক বছৰতে ইমান ডাঙৰ হৈছে, মাত্ৰ অলপ যত্ন প্ৰয়োজন। যত্ন ল'লে ই সহজে ডাঙৰ হয়। সেইকাৰণে মই সদায় কওঁ, অকল গছপুলি ৰুলে নহ'ব, ইয়াক যত্ন কৰি পৃথিৱীখন সুন্দৰ কৰিব লাগিব। ঐ হিৰিহাঞ্চ,